ইভিনিং এ হল এতিয়া এফালে মই উলাই ললু আজি এটা গৈ আছো এতিয়া মই গৈ আছো মন্ডে হয় বাৰু আজি যেহেতু মেডাম মেফি হয় মেডাম মেফি কাৰণে এনেই উলাই মেলি ললু পুৰা মুগাৰ চাদৰ ব্লাউজ ৰেড কালাৰ এনেই অসমীয়া গহনা এটা পিন্ধিছোঁ আৰু কাণফুলিযোৰ অসমীয়া গহনাৰে হয় চুলিখিনি জাষ্ট এনেই কাটা এটা মাৰি মেলি লৈছোঁ নৰ্মেলকৈ ওলাইছোঁ ঠিক আছে তাত গৈ লগ পাই আছোঁ আৰু ভিডিঅ'টো এতিয়া এনেকৈ ষ্টাৰ্ট কৰি ল'লোঁ তো গৈ লওঁ তাত গৈ লগ পাই আছোঁ অনু আৰু মই যাম আৰু আহি পেলাই এফালে যাবলৈও আছে তো সেইটোও দেখাম ঠিক আছে আৰু এইফালে আমি পাই গ'লোহি যাব লাগিব এয়া এইফালে নৰ্মেল কাপোৰ এযোৰ পিন্ধি ল'লোঁ এনেই তো এতিয়া যাওঁ মই দাদাহঁতৰ ঘৰ এনাই গাটো বেয়া অকণমান তো সেইকাৰণে যাওঁ ওলাই মেলি ৰখি আছোঁ অনু অহা নাই এতিয়ালৈকে অনু মানে বাবাদাহঁতৰ মানে তাত সকাম আছে তো তালৈ গৈছে অকণমান দেৰি লাগিব বুলি কৈছে তো পাপা মা মই ভাইটি চব ওলাই মেলি ৰখি আছোঁ তো তালৈ যাম আৰু অকণমান দেৰি পিছত তো ঠিক আছে তাত গৈ লগ পাই আছোঁ আপোনালোকক তো এয়া ওলাই মেলি ৰখি আছোঁ মই অথনিতে ওলালোঁ অমল লাগি গৈছে ঠিক আছে গৈ লওঁ তাত গৈ লগ পাই আছোঁ আৰু সকলোকে জনাইছিলোঁ যে মেডাম মেফি আছিলে তালৈ গৈ কৰি আহিলোঁ তো তাৰপিছত এতিয়া গধূলি মানে কাম চাম কৰি আজৰি হ'ল মানে অলপ কাম চাম আছিলে কাপোৰ চাপোৰ ভৰাব আছিলে কাপোৰ চাপোৰ চাপি ল'লোঁ তাৰপিছত এতিয়া ওলাইছোঁ তো এয়া ঠিক আছে গৈ লওঁ তালৈ মানে কৈছোঁ যে ককাহঁতৰ ঘৰলৈ যাম বুলি মানে মানে দদৌহঁতৰ ঘৰলৈ বিহু বুলিও যোৱা নহ'লে কিবা মানে প্ৰব্লেম হ'ল সেইকাৰণে যোৱা নহ'লে আৰু এতিয়া হেল্ল' গুড মৰ্ণিং আজি নেক্সট ডে' হয় আজি এইফালে মই উলিয়াই লৈছোঁ কাগজ এখন ওলোটা হৈ আছে বাৰু অলপ চিধা কৰিবলৈ নহ'লে আপোনালোকক মানে মই ইমানেই এক্সাইটেড হৈ আছোঁ যে চিধা কৰাই নহ'লে আৰু মানে মৰ্ণিং মৰ্ণিঙতে নিউজ এটা দি লওঁ আপোনালোকক বুলি ভাবিলোঁ তো মানে সকলোৱে পৰিচিত মানে অসমৰে বিয়া বুলি ক'ব পাৰি তো মই ভিডিঅ'ৰ যোগেদিয়ে কৈ দিছোঁ আৰু যে আচুৰ্য বৰপাত্ৰদা তেওঁৰ বিয়া আমাক নিমন্ত্ৰণ দিছে তো এইখন আচুৰ্য বৰপাত্ৰ আৰু কইনাগৰাকী হ'ল মীনাক্ষী বৰঠাকুৰ তেওঁৰে বিয়া আৰু মানে মোৰ ইমানেই ভাল লাগিলে তো মানে একদম অসমীয়া শব্দত মানে আপোনাৰ মানে ঘৰত যেনেকৈ পাতে তেনেকৈ মানে লিখিছে ইমান ধুনীয়াকৈ লিখিছে মানে কথাখিনি আৰু ইংৰাজী 2 মাৰ্চ তাৰিখে তেওঁৰ বিয়া বৃহস্পতিবাৰ পৰিছে দৰা আচুৰ্য বৰপাত্ৰ আৰু দেউতাক এনেকৈ মানে লিখিছে আৰু যিখিনি মানে দেখুৱাব লাগে আৰু তেওঁ নিজৰ মানে বাসগৃহতে পাতিছে টেঙাহোলা গোহাঁইগাঁও সৰুপথাৰ গোলাঘাট বহুত ভাল লাগিছে মানে মই কি ক'ম আৰু যিজন ব্যক্তিক মানে অন্তৰৰ পৰা ভাল পাওঁ
তো তেওঁৰ বিয়া খাবলে কি হয় নাজানো, যাম বুলিতো এতিয়াপা মানে ভাবিও থকা নাই আৰু নেযাওঁ বুলিও ভাবি থকা নাই, যাম বুলিতো ভাবিয়ে আছোঁ বাৰু, কি হয় দেখা যাওক। মানে ভাল লাগিছে আৰু যিজন ছিংগাৰক মই মানে যেতিয়াৰ পৰা গান মানে ডাঙৰ হৈছোঁ তেতিয়াৰ পৰা মানে তেওঁকে মোৰ ভাল লাগে, আৰু হয়তো চবেই জানে নাজানিবও পাৰে বাৰু, কিন্তু মই তেওঁকে ভাল লাগে মানে ভাল পাওঁ, আৰু ভাল লগাটো বহুত বেলেগ হয়। তো সেয়াই মানে বেলেগ একো নহ'লেও বিয়াখন খাবলৈ যে মাতিছে তো সেইটোৱে বহুত ডাঙৰ কথা। তো সেইকাৰণে বোলো আপোনালোককো কৈ দিওঁ যে বিয়া খাবলৈ নিমন্ত্ৰণী পত্ৰখন আহিলে যেন তেন। তো মানে আগৰ পৰা ভাবি আছিলোঁ বিয়ালৈ কেনেবাকৈ যাব পৰা হ'লে, কেনেবাকৈ যাব পৰা হ'লে, কিন্তু মুখৰ আগত আহি বিয়াৰ নিমন্ত্ৰণী পত্ৰ। তো ঠিক আছে, সেয়াই জনাই দিলোঁ, ভিডিঅ'টো পাব সোনকালে, ঠিক আছে। হেল্ল' আৰু মই খাই আছোঁ এতিয়া বগৰী। হেল্ল' মেডাম মেফি বুলি এইযোৰেই মই পিন্ধিছিলোঁ, মুগাৰ মেখেলা, মুগাৰ চাদৰ আৰু ব্লাউজ ৰেড কালাৰ এটা, তাকে ফটো কেইখনমান আপোনালোকৰ মাজলৈ দি দিলোঁ। ঠিক আছে, আজিলৈ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো ভাল পালে যদি লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। থেংকছ ফৰ ৱাচিং, বাই বাই।